রং বহন্ত উৎসব আগবাইছে ফেয়ার এন্ড লাভলি সহযোগ করেছে এডিশন টি স্টার আগরবত্তি ক্যাপস ওয়েলস্টোন সাই আরএনএস একাডেমি আর ভরতরাজ আজির এই খণ্ডটিলৈ আপোনালোকক জনাইছো স্বাগতম প্রিয় দর্শকসকল আপোনালোকে গম পাইছে যে ইতিমধ্যে আমার দ্বিতীয় পর্যায়ৰ ৰাতি বিহু হুঁচৰি আৰু মঞ্চ বিহুৰ প্ৰতিযোগিতা আৰম্ভ হৈ গৈছে ইতিমধ্যে আপোনালোকে যোৱা খণ্ডকেইটিত এই প্ৰতিযোগী দলসমূহৰ মাজত হোৱা তুমুল যুদ্ধখন প্ৰত্যক্ষ কৰিলে আজির এই খণ্ডটিতো আপোনালোকে দেখা পাব আন এখন যুদ্ধ কোনকেইটা প্ৰতিযোগী দলে নিজৰ দক্ষতা সাব্যস্ত কৰি আগবাঢ়ি যাব আৰু কোনকেইটা দল থমকি ৰব এই সকলোবোৰৰ উত্তৰ আপোনালোকে পাব কিন্তু তাৰ বাবে আগবাঢ়িব লাগিব আমি আমাৰ প্ৰতিযোগিতাৰ মাজলৈ তেনেহলে আহকচোন দৰ্শকসকল পলম নকৰি আমি আজি আগবাঢ়ো হুঁচৰি প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ হুঁচৰি প্ৰতিযোগিতাৰ দ্বিতীয় পৰ্যায়ৰ আজি প্ৰতিযোগী হৈছে গুৱাহাটীৰ দাইখায়নী সাংস্কৃতিক গোষ্ঠী ধন কলিয়া মন বলিয়া দয়াঙৰ আলিয়ে হে গলৈ গলৈ লগৰিয়া Thank you.
Bihu kanila dodi, baso da ton husodi, baso da ton husodi, oya.
প্রথমে অভিনন্দন দ্বিতীয় পর্যায়ের বাছনি হওয়ার বাবে সঁচাকৈ দর্শক সকল অতি সুন্দর নহয়নে পিছে বিচারকর মনোগ্রাহী হয়েছে নে নাই সেয়া আমি জানিম কিয়নো এতিয়া সময় হয়েছে এটি বিরতি লওয়ার বিরতির পিছত পুনর উভতিম রং বসন্ত উৎসব 2017 মাজলে বিরতির পিছত পুনৰ স্বাগতম রং বসন্ত উৎসব 2017 মাজলে তেনহলে দর্শক সকল পলম নকৰি আহক আমি আগবাঢ়ো বিচার কৰোঁ সৰলে মই প্ৰথমে যাব বিচাৰিছো ভবেন্দাৰ কাখলে ভবেন্দা আগতকৈ আজি বিহুখন বেছি ভাল হৈছে কেলে ভাল হৈছে তেওঁলোকে মন প্ৰাণ খুলি
আজি হুঁচৰি গাইছে বিহু গাইছে সেইকাৰণে ভাল হৈছে বুলি মই ভাবোঁ। মই সেনেকৈ ভাবিছোঁ, কৃত্ৰিমতা নাই, বিহুখন ভাল হৈছে। মই যিডাল সীমা ৰাখি দিছিলোঁ সেই সীমাডাল অতিক্ৰম কৰিছে। মই যেনেকৈ ভাবিছিলোঁ তাতকৈ অকণমান বেছি ভাল হৈছে। শুভেচ্ছা আছে, আৰু ভাল হওক। সীমাবা, সমুদায় সুন্দৰ পৰিৱেশন, মোৰ ক'ব লগা বিশেষ নাই। আশা ৰাখিছোঁ ভৱিষ্যতে আৰু ভাল হওক, আৰু সুন্দৰ হওক। জীৱনদা, শুভেচ্ছা আছে। বিহুখন আমাৰ বিশ্বক মণ্ডলীয়ে কোৱাৰ দৰে ভাল হৈছে, আগতকৈ ভাল হৈছে। কিন্তু এটা কথা নক'লে নহ'ব, এই জাত নামটো, জাত নামটো মোৰ অকণমান গাত ধৰিলে। এইকাৰণে গাত ধৰিলে, এই জাত নামটো মই ডিব্ৰুগড় নাটক কেন্দ্ৰত নিজেই গাই প্ৰচাৰ কৰিছিলোঁ, আৰু মোৰ বিহু থিয়েটাৰ নামৰ পুথিভাগত এই জাত নামটো লিপিবদ্ধ হৈ আছে। বিহু ভাল হৈছে, ভৱিষ্যত আৰু উন্নতি কামনা কৰিছোঁ। দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী, ইমান সুন্দৰ সুন্দৰ বিচাৰকৰ মন্তব্য, আশা কৰিছোঁ পৰৱৰ্তী পৰ্যায়লৈ এনেদৰে সুন্দৰভাৱে আগবাঢ়ি যাব পাৰে। ধন্যবাদ। প্ৰিয় দৰ্শকসকল, এই প্ৰতিযোগিতাক অব্যাহত ৰাখিয়েই আহক এইবাৰ আমি আগবাঢ়ো ৰাতি বিহু প্ৰতিযোগিতাৰ মাজেৰে। আৰু আমাৰ আজিৰ প্ৰতিযোগী হৈছে দিহিং ৰাতি বিহু দল ডিগবৈ। Yeah.
তোরে নো কথা ভাবি ওই উজাগরে যায় রাতি ওই উজাগরি যায় রাতি ওই দেহতে ওই উখল মাখ লাগে হেরো ললিতি ওই কথা তো কথা লাগি ওই গাঁৱত গল সৰকি ওই এতিয়ানো কি কর এতিয়ানো কি কর বাই হে বিয়ে বাই কাঙুরাই কাঙুরাই
লাগিল নহয়নে পিছে দিহিং ৰাতি বিহু দলে বিচাৰকক কিমান সন্তুষ্ট কৰিলে সেয়া আমি জানিম এতিয়া সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহলে দৰ্শকসকল পলম নকৰি আহক আমি এতিয়া আগবাঢ়ো বিচাৰকৰ কাষলে মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ ওচৰলৈ মই দলটিকে উঠিছোঁ তোমালোক কিমান সন্তুষ্ট আমি চেষ্টা কৰিছোঁ নিজৰ ফালৰ পৰা বাকী আপোনালোকৰ সিদ্ধান্তৰ কথা তাৰমানে আমাৰ সিদ্ধান্তই সকলো তেনেদৰে কোৱা হৈছে চেষ্টাত থাকক ধন্যবাদ সীমাবা দ্বিতীয় পৰ্যায় হিচাপে সুন্দৰ পৰিৱেশন কিন্তু আৰু অলপ উদ্যম প্ৰয়োজন বুলি মই ভাবোঁ আশা ৰাখিছোঁ আৰু ভাল হ'ব ভৱেন দা তুলনামূলকভাৱে আগৰবাৰতকৈ আজি ভাল হৈছে আকৌ যদি পাওঁ ইয়াতকৈও যদি ভাল হয় আৰু ভাল লাগিব ধন্যবাদ দিহিং ৰাতি বিহু দল পৰৱৰ্তী পৰ্যায়লৈ যাতে ভালদৰে আগবাঢ়িব পাৰে মোৰ তৰফৰ পৰা থাকিল অনেক শুভকামনা ধন্যবাদ তেনেহ'লে দৰ্শকসকল আহক এইবাৰ ৰাতি বিহু প্ৰতিযোগিতা আৰু হুঁচৰি প্ৰতিযোগিতাৰ পাছত আগবাঢ়ো মঞ্চ বিহু প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ আজিৰ প্ৰতিযোগী হৈছে গুৱাহাটীৰ সমন্বয় ক্ষেত্ৰ বিহু দল নুই লুই হালিলে নদালি
সঁচাকৈ খুব ভাল লাগিল, নহয়নে বাৰু? পিছে বিচাৰকৰ মনৰ কথা আমি জানিম, কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহ'লে আহক আমি পলম নকৰি বিচাৰকৰ মনৰ কথাৰ বুজ লওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দাৰ ওচৰলৈ। ভৱেন্দা, তোমালোকে এখন কি বিহু মাৰিলাহে? কি বিহু মাৰিলা? মঞ্চ বিহু ছাৰ। মঞ্চ বিহু মাৰিলা নি ছাৰ? এতিয়া মই ভাল দেখিছোঁ বুলি ক'ম নে বেয়া দেখিছোঁ বুলি ক'ম? আমাৰ মতে ভালেই কৰিছে ছাৰ। তোমাৰ মতে ভালেই কৈছা। মই ভাবিছোঁ ইয়াতকৈ ভাল হ'লে বেয়া হৈ পৰিব, হয়নে? গতিকে ভালটো এনেকৈ ভাল হৈ থাকক নেকি, হয় নাই? আৰু ভাল নালাগে আৰু, হ'ব? সীমাবা, অতি সুন্দৰ, সঁচাই অতি সুন্দৰ। আশা ৰাখিছোঁ ভৱিষ্যতে আৰু ভাল হওক, আৰু সুন্দৰ হওক। ধন্যবাদ। জীৱনদা, স্বভাৱগতভাৱে নাম ৰখাৰে এখন ভাল বিহু। আশা, হয়, এটা কথা মনত পৰিছে। হয়, আমি ধানৰ মৰণা মাৰোঁতে হয় প্ৰথমতে ধানখিনি খেৰ জোকাই পিনে চলা হয়। চালিলে প্ৰথমতে কুটাবোৰ আঁতৰাই দিয়া হয়। জাৰিলে প্ৰথমতে পতানবোৰ যায়, আৰু জাৰিলে কাঠ পতানবোৰ যায়, আৰু যদি জৰা যায় দলাখন উকা হৈ যাব, গুটিখিনিও নাইকিয়া হ'ব। গতিকে মই গুটি যোৱাৰ প্ৰয়াস কৰা নাই। এই মঞ্চ অলপ বিহুখন জীয়াই থাকক তাৰে কামনা কৰিছোঁ। ধন্যবাদ। সমন্বয় ক্ষেত্ৰ বিহু দল, ইমান সুন্দৰ সুন্দৰ মন্তব্য, আশা কৰোঁ চূড়ান্ত পৰ্যায়লৈ খুব সুন্দৰকৈ আগবাঢ়িব পাৰা। ধন্যবাদ। দৰ্শকসকল, দেখিলেই নহয় কি এক চেপা উত্তেজনাৰ মাজেৰে আজিৰ এই খণ্ডটিৰ সামৰণি পৰিল। কিন্তু চূড়ান্ত পৰ্যায়লৈ কোন আগবাঢ়িব সেয়া জানিবলৈ আপোনালোকে চাব লাগিব পৰৱৰ্তী খণ্ড, আৰু তাৰ বাবে আপোনালোকে মোক দিব লাগিব বিদায়। কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ
এই একেটা সময়তে এই একেটা অনুষ্ঠানতে রং বসন্ত উৎসব 2017 শুভরাত্রি। ফেয়ার এন্ড লাভলি রং বসন্ত উৎসব আগবঢ়ালে ফেয়ার এন্ড লাভলি, সহযোগ করিলে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ।